গুৰিত অপহৰণ ব্যৱসায় অংকুৰ খুৰানৰ 1 ফেব্ৰুৱাৰীত হৈছিল অপহৰণ কাণ্ড আৰু ভৰলুমুখ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। এই সমগ্ৰ বিষয়ক লৈ আটাইতকৈ ডাঙৰ বিষয়টো হৈছে যে DIG অৰবিন্দ কলিতাৰ হুলখালিয়েক প্ৰদীপ কলিতা জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে এই সমগ্ৰ ঘটনাৰ সৈতে। আৰু বৰ্তমানেও সন্ধানহীন হৈ আছে PK ইক' ৰিজৰ্টৰ স্বত্বাধিকাৰী প্ৰদীপ কলিতা। এই মুহূৰ্তত জনাম সবিশেষ টাইমৰ দৰ্শকসকলক। আৰু এইবাৰ মহানগৰীত অপহৰণ ব্যৱসায়ী অংকুৰ খুৰানাৰ আৰু 1 ফেব্ৰুৱাৰীত হৈছিল অপহৰণ কাণ্ড আৰু এই সমগ্ৰ ঘটনাক লৈ ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে। ঘটনাৰ সন্দৰ্ভত আৰক্ষী আটক কৰিছে 5 জনক আৰু ভৰলুমুখ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। এই সমগ্ৰ ঘটনাক লৈ এগৰাকী ব্যৱসায়ীক অপহৰণ কৰা হৈছে আৰু এই সমগ্ৰ ঘটনাৰ সৈতে এগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়াৰ আত্মীয় জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। DIG অৰবিন্দ কলিতাৰ ফুলখালিয়েক প্ৰদীপ কলিতা জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু সেই ঘটনাৰ পাছৰ পৰা প্ৰদীপ কলিতা বৰ্তমানেও সন্ধানহীন হৈ আছে PK ইক' ৰিজৰ্টৰ স্বত্বাধিকাৰী প্ৰদীপ কলিতা। ইতিমধ্যে ঘটনাৰ সন্দৰ্ভত মহানগৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আমচিঙত আছে প্ৰদীপ কলিতাৰ এখন ৰিজৰ্ট আৰু এইগৰাকী প্ৰদীপ কলিতা PK ইক' ৰিজৰ্টৰ স্বত্বাধিকাৰী। সমগ্ৰ ঘটনাৰ সৈতে তেওঁৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। বন্ধু আৰু পাৰ্টিয়ে যেন বিপদ মাতিছিল অংকুৰ চুৰানাৰ আৰু এগৰাকী ব্যৱসায়ী অংকুৰ চুৰানাৰ এই অপহৰণ কাণ্ডৰ সৈতে বৰ্তমান নাম খাঙুৰ খাই পৰিছে উচ্চপদস্থ বিষয়াৰ আত্মীয়ৰ নাম। আৰু অপহৰণৰ পিছত অংকুৰ মুম্বাইত থকা বাইকলৈ কৰিছিল ফোন আৰু হাই টেকন'লজি ব্যৱহাৰ কৰিছিল সমগ্ৰ কাণ্ডত। বৰ্তমানেও আৰক্ষীয়ে কোনো সংক্ষুব্ধ উলিয়াব পৰা নাই। সম্পূৰ্ণ অপহৰণ কাণ্ডত হাই টেকন'লজি ব্যৱহাৰ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে, যাৰ বাবে ফোন নম্বৰ হোৱাটছআপ নম্বৰ ট্ৰেক কৰাৰ সম্ভৱ হোৱা নাই আৰক্ষীৰ বাবে। আৰু এগৰাকী আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ আত্মীয় জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে ধন দিবৰ বাবে ব্যৱহাৰ কৰিছিল বিটকইনছ। আৰু সেই বিটকইনছৰ জৰিয়তে সমগ্ৰ এই অপহৰণকাণ্ডৰ যি ধনৰ লেনদেন, সেই ধনৰ লেনদেন কৰাৰ সম্ভাৱনা আছিল। টকা হিচাপত বিটকইনছৰ মূল্য আছিল প্ৰায় 29 কোটিৰো অধিক টকা। আৰু ব্যৱসায়ী অংকুৰ খুৰানাৰ অপহৰণকাণ্ডৰ নতুন নতুন তথ্য পোহৰলৈ আহিছে। ঘটনা সন্দৰ্ভত ইতিমধ্যে 5 জনক আটক কৰিছে আৰক্ষীয়ে আৰু ভৰলুমুখ আৰক্ষী থানাত এই সমগ্ৰ ঘটনাক লৈ গোচৰ ৰুজু কৰা হৈছে। আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কিন্তু বৰ্তমানলৈ কোনো সংক্ষুব্ধ উলিয়াব পৰা নাই এই ঘটনাৰ সৈতে জড়িত। এই ঘটনাৰ সৈতে অভিযুক্ত যিগৰাকী অভিযুক্ত বুলি ইতিমধ্যে কোৱা হৈছে প্ৰদীপ কলিতা, সেই প্ৰদীপ কলিতাৰ বৰ্তমানেও সংক্ষুব্ধ নাই। আৰু প্ৰদীপ কলিতা হৈছে এগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়াৰ আত্মীয়। আৰু এই 1 ফেব্ৰুৱাৰীত এই সমগ্ৰ অপহৰণকাণ্ড হৈছিল ভৰলুমুখ আৰক্ষী থানাত। এই সমগ্ৰ ঘটনাৰ বিষয়ে গোচৰ ৰুজু কৰা হৈছে আৰু DIG অৰবিন্দ কলিতাৰ কুলখালিয়াক আছিল প্ৰদীপ কলিতা আৰু প্ৰদীপ কলিতা জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে। বৰ্তমানেও সন্ধানহীন হৈ আছে PK ইক' ৰিজৰ্টৰ স্বত্বাধিকাৰী প্ৰদীপ কলিতা। আৰু 1 ফেব্ৰুৱাৰীত এই সমগ্ৰ ঘটনা হৈছিল ভৰলুমুখ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। DIG অৰবিন্দ কলিতাৰ কুলখালিয়াক, পুনৰবাৰ কৈছোঁ, এগৰাকী আৰক্ষী উচ্চপদস্থ বিষয়াৰ কুলখালিয়াক ঘটনাত জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু বৰ্তমানেও সন্ধানহীন হৈ আছে PK ইক' ৰিজৰ্টৰ স্বত্বাধিকাৰী প্ৰদীপ কলিতা। প্ৰদীপ কলিতাই এই অংকুৰ খুৰানাৰ যি অপহৰণ কাণ্ড, সেই অপহৰণ কাণ্ডৰ সৈতে জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আমচিঙত আছে প্ৰদীপ কলিতাৰ ৰিজৰ্ট। বন্ধু আৰু পাৰ্টিয়ে বিপদ মাতিছিল অৰুণ চুৰানালৈ, অংকুৰ চুৰানালৈ, এখন পাৰ্টিত লৈ যোৱা হৈছিল অংকুৰ চুৰানাক। তাৰ পাছৰ পৰাই অংকুৰ চুৰানাৰ নিৰুদ্দেশ হৈ আছে, অপহৰণ হৈছে। অপহৰণৰ পিছত অংকুৰলৈ মুম্বাইত থকা বাইকলৈ এটা ফোন আহিছিল আৰু এই সমগ্ৰ কাণ্ডটোত অপহৰণকাৰীয়ে হাই টেকন'লজি ব্যৱহাৰ কৰিছিল, যাৰ বাবে আৰক্ষীয়ে ফোন নম্বৰ হোৱাটছআপ নম্বৰ ট্ৰেক কৰাৰ সম্ভৱ হোৱা নাই বৰ্তমানলৈ। আৰু সমগ্ৰ ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে। ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে 5 জনক আটক কৰিবলৈ সক্ষম হৈছে।